कब आना नहीं আজি কি ডান্স কৰিবা তুমি কি কৰিবা তুমি আজি যদি আপুনি কপাই মেলি দিয়ে তেতিয়া মনত ৰাখিব যে ইহঁতি বেয়াকে ললে তাৰমানে ঠিক আছে ঠিক আছে বস্কা কিবা এটা কমেণ্ট দিয়া তোমাৰ হেৰিবোৰ প্ৰগ্ৰাম কেতিয়া হব অলপ অলপ পিছতে হব চাগে নাজানো যেতিয়া কব বজাই দিম আচ্ছা লাষ্টত কিন্তু আমাৰ ডক্টৰ সলো পাৰফৰমেঞ্চ লাগিব